পিঁয়াজক মাংস মাংসখিনি এনেকৈ কাটি আনিব লাগিব। মই এইখিনি আগতে দোকানতে কটোৱাই আনিছোঁ, আমাৰ অসমত এনেকৈ কাটি দিব নাই নাজানো, কিন্তু ইয়াত বৰ ধুনীয়াকৈ কাটি দিয়ে। অ'কে, প্ৰথমতে আমি ইয়াত অলপ ডিম দিম। এক্সেণ্ট হ'ব দেই, একো বিচাৰি পোৱা নাই। ঠিক আছে, ডিমটোত ডিমটো কুহুমটো নিদিব, হা দিবও পাৰে পিছে, একো নাই, এইখিনি অলপ ষ্টাইল লগাই দিছোঁ। তেনেকৈ দি দিলে এনেকৈ কুহুমটো মই পিছত অকলে খাই পেলাব লাগিব। তাৰপিছত ইয়াতে আদা ৰচুনৰ পেষ্ট দি দিলে, ঠিক আছে, ভালকৈ পেষ্ট নহ'লেই, ঠিক আছে। আৰু ইয়াত আমি দিম কৰ্ণফ্ল'ৰ পাউডাৰ, এনেকৈ কৰ্ণফ্ল'ৰ পাউডাৰ দি দিলে ধোঁৱা ওলাই গৈছেগৈ। দি দিলে অলপ জিৰা দিলে, অকণমান জালুকৰ গুড়ি দি দিলে, জালুকৰ গুড়ি অলপ, তাৰপিছত মিট মচলা দি দিলে, এইটো চাওক মিট মচলা দি দিলে, অঁ ঠিক আছে দি দিলে। এইটো আজি এটা বৰ ডিলিচিয়াছ খানা হ'বলৈ গৈ আছে। দি এতিয়া মই এইখিনি আপুনি মেৰিনেট কৰি থৈ দিব লাগিব। কণীটো আচলতে দিলে কৰ্ণফ্ল'ৰটো ভালকৈ লাগি ধৰে। গতিকে এতিয়া ফ্ৰিজত ভৰাই থৈ দিম, থৈ পিনে মই অলপ শৰীৰ চৰ্চা কৰি আহিম। এই থ'ব আৰু, যিমান দেৰি জিম কৰা সিমান দেৰি থ'ব। অঁ, গতিকে এইটো ডিছ বনাবলৈ আপুনি জিম যাবই লাগিব। তাৰপিছত থৈ দিলে, এইটো আচলতে আইটেম মই আগতে সদায় মাংস খাই খাই ব'ৰ হৈ এইটো বনাবলৈ শিকিছিলোঁ। তাৰপিছত বনাই থাকোঁতে মানে আধা শিকোঁতেই মোক খাবলৈ মন গ'ল, তাৰপৰা আধা বনাওঁতে খাই চালোঁ, বৰ ভাল লাগিলে খাই। তাৰপৰা ভাবিলোঁ এইটো এটা আইটেম দিলোঁ, এইটো এইটো চব এনেকৈ মেৰিনেট কৰি থ'লোঁ। অ'কে, থৈ এতিয়া মই যাওঁ শৰীৰ চৰ্চা কৰিবলৈ, আৰু আপোনালোকক লগ পাম। সেয়া জিমৰ পৰা ঘূৰি আহিলোঁগৈ, এতিয়া মেৰিনেট কৰা চিকেন। এতিয়া আমি অলপ জলকীয়া গুড়ি দি দিম, নহ'লে তেতিয়া মানে কালাৰটো ৰঙা ৰঙা হ'ব। অলপ অলপ জলকীয়া গুড়ি দি দিম, ঠিক আছে, জলকীয়া গুড়ি দি দিলোঁ, অকণমান সানি লওঁ। যিদিনাখন মানে ফাইভ ষ্টাৰৰ খানা খাবলৈ মন যায় সেইদিনাখন মই বনাবলগীয়া হয়। অঁ সঁচাকৈ, আৰু যিদিনা ধৰি লওক আপোনাৰ এই দহটকীয়া খানা মানে চলাব লাগিব, সেইদিনাখন মানে বাইদেৱে বনায়। এই চাওক, আপুনি খোৱাৰ আগতে আপুনি কালাৰ চাওক। এতিয়া গেছটো জ্বলাই লওঁ, অকণমান কেৰাহীটো গৰম হ'বলৈ দিওঁ। কেৰাহীটো গৰম হৈছে আৰু, এতিয়া ইয়াত আপুনি তেল দি দিব। মই অলপ তেলত মানে অলপ কনজুচ, তেল অলপ কমকৈ দিওঁ, আৰু এখেতে বনালে তেলেই তেল দিয়ে, তেলা তেল, একো বদনাম নহয়, তেল অলপ কমকৈ খাব, মিঠাতেল খাই একো লাভ নাই, পেটুৱা হ'ব লাগিব নহ'লে। তেল হ'লে টেষ্টি নহয়, বনোৱা মানুহটোৰ কথা আছে, যদি বোলে মোৰ নিচিনা টেলেণ্টেড মানুহে বনাইছে তেতিয়াহ'লে এইটো আপুনি যি দিলেও তেল নিদিলেও টেষ্টি। সেইটো মতলব নাই নহয়, চাওক বাছ নিমখ অকণমান আপুনি এতিয়া দিম বুলি ক'লে পাৰে, আৰু পিছত আপুনি তেল দিয়াৰ পিছতো দি দিব পাৰে বাৰু, একো নাই, নিমখ পেটলৈ গ'লে হ'ল। এতিয়া মই তথাপিতো অকণমান নিমখ দি লৈছোঁ, এতিয়া অকণমান নিমখ দি দিছোঁ, নিমখো নিয়মতে অলপ কমকৈ খাব লাগে, তথাপিতো খাব আৰু। বহুত মানুহে ভাত খাওঁতে নিমখটো আপোনাৰ চেলেকি চেলেকি খায়, সেইটো বৰ বেয়া অভ্যাস, সেইটো মানে বহুতৰ অভ্যাস আছে, আমাৰ ঘৰতে বহুত মানুহৰ অভ্যাস আছে, এইটো এৰিব লাগে। তেলটো গৰম হ'ল আৰু, এতিয়া আমি ইয়াত এপিচ এপিচকৈ আচলতে মচলাটো তলত বহি যায় অলপ, সেইকাৰণে ভালকৈ অলপ এনেকৈ সানি ল'লে, যিহেতু পনীৰটো দিয়া থাকে সেইকাৰণে মচলাটো লাগি ধৰে ইয়াত,
এতিয়া আমি এনেকৈ দি দিব, কিছুমান এনেকৈ দি দিলে আচলতে অলপ ফ্লেট টাইপৰ কেৰাহী হ'লে অলপ সুবিধা হয়, তেতিয়া বেছিকৈ দিব পৰা যায়। দি দিছোঁ আৰু এতিয়া এইটো আইটেম বনাবলৈ আপুনি আচলতে মাংসটো কটাবৰ কথা, এইটো একদম বনলেছ চিকেন, আৰু চিকেন মানে হাড় নাই একেবাৰে। আৰু মাংসটো এনেকৈ সৰুকৈ কাটিলে আপুনি বেছিকৈ সিজিবলৈ দিব নালাগে আচলতে। আৰু ব্ৰইলাৰ মাংসৰ সিজাৰ এটা সময় আছে, তাতকৈ বেছি সিজালে ব্ৰইলাৰ মাংসটো কি হয় আপোনাৰ লিকটীয়া হৈ যায়, গতিকে এইটো আপুনি চাব জানিব লাগিব। আপুনি হোৱাৰ পাছত হোৱা যেতিয়া লাগিব আপোনাৰ হৈছে হৈছে বুলি, তেতিয়া আপুনি কটাৰী এখনে বা কিবা এটা জোঙা বস্তু অলপ মাংসটোত অলপ এনেকৈ ফুটা এটা কৰি চাব, যদি ভিতৰত বগা নিচিনা দেখে তেতিয়াহ'লে মানে অলমষ্ট হৈছে আৰু, আৰু যদি ৰঙা ৰঙা টাইপৰ পায় তেতিয়াহ'লে নাই হোৱা, তেতিয়া মানে মাংসটো কি হয় ছফ্ট হয়। এই হোটেলত খালে আপোনালোকে দেখিছে নহয়, হোটেলত খালে যেনেকৈ কোমল হয় তেনেকুৱা যদি কোমল আপুনি ঘৰত বনাবলৈ আছে তেতিয়াহ'লে তেনেকৈ চেক কৰিব লাগিব। আৰু গেছটো আপোনালোকে চিমত ল'ব, কাৰণ যিহেতু মাংসখিনি বৰ সৰু আৰু চিকেনৰ কি হয় আপোনাৰ ব্ৰেষ্ট পৰ্চনটোৰ আপোনাৰ ফট কৰে সিজে। আৰু আৰু এটা টিপছ হয় যে মাংসটো আপোনাৰ যদি কোমল হ'বলৈ হয় সদায় হাড়ৰ লগত থাকিব লাগে, হাড়ৰ লগত যেতিয়া মাংসটো থাকে তেতিয়া সেই মাংসটো আপোনাৰ খাবলৈ কোমল হয়। আপুনি বাৰু ঘৰত যেতিয়া নেক্সট টাইম বনাব আপুনি ট্ৰাই কৰি চাব। গতিকে আৰু ৰঙা ৰঙাকৈ অলপ ফ্ৰাই কৰি ল'ব, মাংসটো ফ্ৰাই হোৱালৈকে আমি অলপ ইয়াৰ পাছত মানে আপুনি পিঁয়াজ দিব লাগিব ইয়াত, গতিকে পিঁয়াজ মটৰ এইবোৰ আমি কাটি লওঁ। পিঁয়াজটো অলপ ডাঙৰ ডাঙৰকৈ কাটিম আমি, চাওক পিঁয়াজটো এনেকৈ কাটি ল'ব। চব এনেকৈ ডাঙৰ ডাঙৰকৈ আমি পিঁয়াজটো কাটি ল'ম, এইটো কাটি ছাইড কৰি থ'ম। ভাল লাগিব, মোৰ হাত লগাৰ লগে লগে ভাল হৈ যাব। টেষ্ট কৰিবলৈ মানে এতিয়া মানুহ এতিয়া লাইন পাতিবহি বাহিৰত দৰ্জা বন্ধ কৰা প্ৰথমতে, ইয়াত অলপ জলিকাও দিব লাগিব আপুনি, চব জলিকাটো আপুনি চিধাকৈও কাটিব পাৰে কিন্তু অলপ এনেকৈ দীঘল দীঘলকৈ কাটিব, জলিকাটো অলপ এনেকৈ দীঘল দীঘলকৈ আমি কাটাম। যেতিয়া কি আমি তিনিটাই দিছোঁ আৰু, মানুহ দুটা জলকীয়া তিনিটা, মাংসটো অকণমান লৰাই দিওঁ, চব অলপ ৰঙা ৰঙা টাইপৰ হৈছে দেখিছে। এতিয়া আমি এইখিনি বাতি এটাত থৈ দিম, কাৰণ এইখিনি আমি আকৌ পিঁয়াজৰ লগত ভাজিম, সেইকাৰণে আমি একেবাৰে বনাই নেপেলাওঁ, নহ'লে পিছত বেছি সিজি যাব। এইটো আপুনি এনেকৈও খাব পাৰে, এইটো ষ্টাৰ্টাৰ টাইপ হৈ যাব পাৰে, আপোনাৰ দেখিছেনে খাব পাৰে, খালি আৰু অলপ তেতিয়া বেছিকৈ ভাজি ল'ব। সেইখিনি চাওক মাংসখিনি আমি ফ্ৰাই কৰা হৈ গৈছে, এতিয়া আমি নেক্সট ষ্টেপটো কৰিম ইয়াৰ, ঠিক আছে চাওক ইয়াত প্ৰথমতে আমি কাটি থোৱা পিঁয়াজবোৰ ইয়াত দি দিম, দি দিলে জলকীয়াবোৰ যিহেতু সৰুকৈ কটা আছে মই অলপ পিছত দিম, নহ'লে কি হ'ব জলকীয়াবোৰ আপোনাৰ জ্বলি যাব, সৰু সৰুকৈ পিঁয়াজবোৰ দিলে কি হ'ব আপোনাৰ পিঁয়াজবোৰ জ্বলি যোৱাৰ মানে চান্স থাকে, গতিকে পিঁয়াজবোৰ ডাঙৰকৈ দি এনেকৈ ভাঙি দিব। ইয়াত আমি অলপ মটৰ দিম, মটৰ মই আগতে গুচাই থৈয়ে দিছিলোঁ, জাষ্ট মটৰ আপোনাৰ ইয়াত আৰু আমি হালধি বা তেনেধৰণৰ কোনো মছলা আৰু নিদিওঁ, আৰু কেৱল আমি দিম ইয়াত অলপ
সয়া সস, সয়া সস দিলে কি হবো কালারটা ধুনিয়া হয় আর ড্রেসিং হয় বেশি দেখবলে। আসলে চ্যানেলটো বনোৱা আমাৰ কোনো প্ল্যান নাছিলে, বাস চ্যানেল এটা বনাম বুলি ভাবি আছিলো বহুত দিনৰ পৰা বনাই দিলো আৰু। এটা মোটিভে মানে বহুত দিনৰ পাছত যেতিয়া চাম তেতিয়া চাই ভাল লাগিব, মানে এটা এটা মেমৰি জীৱনৰ প্ৰতিদিনেই এটা মেমৰি, গতিকে এইবোৰ মমেণ্ট থাকি যাব। বাছ এতিয়া অলপ আমি ইয়াত চয়া চচ দিম, অলপ গেছটো বহাই দিব। তাৰপাছত ইয়াত এতিয়া মাংসখিনি আমি দি দিম, ইয়াত সেই মাংস দি দিম, দেখিবলৈ বৰ ধুনীয়া হৈছে, খায়ো ভালেই লাগে, মই অৱশ্যে যিমানবাৰ বনাইছোঁ ভালেই হৈছে খাবলৈ। আৰু বেলেগ বেলেগ উপায়কৈও বনাব পাৰি, মই আপোনালোকক দেখুৱাম পিছৰ সময় পালে। এতিয়া আমি ইয়াত কাটি থোৱা জলকীয়াবোৰ অলপ দি দিম, চব আচলতে এনেকৈ ড্ৰাইকৈ বনালে যেতিয়া অলপ গ্ৰীণ কালাৰৰ আপোনালোকে মানে তাত যিকোনো ভেজিটেবলছ বা যিকোনো বস্তুটো দিব পাৰে, যেতিয়া বস্তুটো দেখিবলৈ বৰ ড্ৰেছিং হয়। আৰু যিহেতু মটৰ আমি কেঁচাকৈয়ে খাওঁ, গতিকে বৰ বিশেষ ভজাৰ দৰকাৰ নাই, মটৰ পিঁয়াজ আমি কেঁচাকৈয়ে খাওঁ। এতিয়া আমি লাষ্টত ইয়াত দি দিম ধনিয়া, এয়া আমি ধনিয়া দি দিওঁ, মাংস ৰেডি হৈ গ'ল, দেখিছে কিমান ডিলিচিয়াছ দেখিছে, দেখিবলৈ খাবলৈও ভাল লাগে। আপোনালোকে নিশ্চয় ট্ৰাই কৰিব আৰু আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব, আমি চেনেলটো নতুনকৈ খুলিছোঁ, আপোনালোকে ছাবস্ক্ৰাইব কৰিলে আমি নিশ্চয় উৎসাহ পাম আগলৈকে এনেদৰে ভিডিঅ' বনাই থাকিবলৈ। এতিয়া বেছি আমি লেকচাৰ মাৰি নাথাকোঁ, আমি ভিডিঅ'টো বন্ধ কৰি আমি খাবলৈ যাওঁ, কাৰণ এতিয়া মানে কি হ'ব আপোনাৰ ঠাণ্ডা বতৰটো, ঠাণ্ডা হৈ গ'লে আপোনাৰ খোৱাৰ টেষ্টটো গুচি যাব। আৰু আমি আপোনালোকক লগ পাওঁ আমাৰ নেক্সট ভিডিঅ'টোত, এতিয়ালৈকে বাই বাই এণ্ড গুড নাইট।